नमस्कार আপোনালোকক মোৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছো গাঁৱলীয়া এটা ৰেচিপি আপোনালোকে চাব মই কি ধৰণে মেকিং কৰিছো পোন প্ৰথমে জুইকুৰা জ্বলাই লৈছো তাৰ পিছত এই বটুৱাটো পাতি ললো তাৰ পিছত পানীখিনি গৰম হৈ মানে মই চাউলকিটা জাৰি ললো জাৰি লৈ পানে এয়া ধুই লৈছো ধুই লৈ এয়া পানী উতলিছে উতলাৰ পিছত চাউল এয়া দি দিলো দি দিয়াতে হেতা পাত লৈ পেনে মই অকমান হিলাই দিছো যাতে তলত লাগি নধৰে তাৰ পাছত এয়া ঢাকনাখন লগাই দিলো মই লগাই দিয়াৰ পিছত এয়া ঢাকনাখন অতৰাই চালো ভাত উতলিলে উতলাৰ পাছতে মই বাৰীতে টেঙামা কেডলমান চিঙি ললোংগৈ চিঙি লৈ ধুই ললো ধুই লোৱাৰ পিছতে মাছগিটা বাছি ললো বাছি কৰি হ'ল আৰু হোৱাৰ পাছত কেৰাহীখন মই পাতি ললো কেৰাহীটো গৰম হ'বলৈ দি লৈছো দি লোৱাৰ তাৰ পাছত এয়া তেল অলপমান দি দিছো তেলখন গৰম হয় মানে মই মাছগিটা মেকিং কৰিছো ভালকে মাছগিটা মেকিং কৰি ললো মেকিং কৰাৰ পিছত কেৰাহীটো গৰম হৈ গ'ল এয়া এজনী মাছ দিছো দি লোৱাৰ পাছত মাছগিটা দি শেষ হ'ল বেছি মাছ নহয় আকৌ ইমানেই তাৰপা হেতা পাতে এজনীকৈ লুটিয়াই দিছো লুটিয়াই দিয়ে ভালকে সিজিব লাগিব তাৰ পিছত হিপিটিও যাতে ভালকে সিজিব লাগে তাৰ পাছত আকৌ মই টেঙামা গিডাল ধুনীয়াকে কাটি বাছি লৈ ভালকে কাটি বাছি ললো লোৱাৰ পাছত মাছগিটা আকৌ কাঢ়ি ললো কাঢ়ি লোৱাৰ পাছত মাছগিটা ধুনীয়াকে কাঢ়ি লৈছো কাঢ়ি লোৱাৰ পাছতে লসুন দুপুটা দি লৈ তাৰপা লগতে ভোট জলকীয়া এফুটো দি দিছো তাৰ পাছতে আকৌ টেঙামা গিডালো দি দিলো দি দিয়াৰ পাছতে এয়া দি দিলো দি দিয়াৰ পাছত মই হিলাই ললো হিলাই লোৱাৰ পাছত অকমান সিজিবলৈ হিলাই ললো হিলাই লোৱাৰ পাছতে আকৌ তাত পানী অকমান এড কৰিব বিচাৰো কাৰণ আমাৰ এওঁলোকে জোল খাই ভাল পায় তাৰপা মই হিলাই ললো হিলাই লোৱাৰ পাছত মানুহজন আকৌ উঠাৰ পাছত চাহ একাপ বনাবলৈ ক'লে মই আকৌ ৰখি নাথাকি চাহ একাপ বনালো গেছ এয়া চেনি চাহ হৈ গ'ল হোৱাৰ পাছত মানুহজনক একাপ ধুনীয়াকে বাকি দি মোৰ মানুহজন আকৌ বহি আছে লাইনৰ কাম কৰি মই আকৌ চাহ কাপ বনাই ধুনীয়াকৈ তেওঁক টেবুলত এয়া দিলো দি লোৱাৰ পাছত আকৌ মই চব্জিখিনি চালো উতলি আছে উতলাৰ পাছতে মাছগিটা দি দিলো এজনীকৈ দি দিলো দি দিয়াৰ পাছতে হিলাই দিলো অলপ হিলাই দিয়াৰ পাছত ঢাকনিখন মাৰিলো মাৰি লোৱাৰ পাছত আকৌ মোৰ ভাত খাক হৈ গ'ল হৈ যোৱাৰ পাছতে গৰুগিটা দানা অকণ দিওঁ বুলি ললো দানাকণ এয়া কলপচলা মোৰ মানুহজনে আকৌ কাটি থৈছিলে কলপচলা গৰুগিটাক দানা দিবলৈ মই এয়া চৰিয়া এটাতে লৈ ললো লৈ লোৱাৰ পাছত ধুনীয়াকে বহল কৰি ললো বহল কৰি লোৱাৰ পিছত এয়া হ'ল চাপৰ অলপ দি ললো দি লোৱাৰ পাছতে মোৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছো যদি ভাল লাগিছে লাইক কমেন্ট শ্বেয়াৰ কৰিব আপোনালোকে নাপাহৰিব আৰু আপোনালোকৰ মাজলৈ মই নতুন ৰেচিপি লৈ আহিম মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব আপোনালোকে থ্যাংক ইউ